হেল্ল' গাইজ স্বাগতম জনাইছোঁ অন্য এটি ভ্লগ'লে ফুলখিনিত আজি আগবেলা পানী দিয়া নহ'ল আৰু বৰষুণৰ বাবে এই ভৰি মচা দুখন ধুই থলোঁ শুকুৱাবলৈ নাই পাৰা আপোনালোকে ভিডিঅ'টো চাই থাকোঁতে হয়তো ৰ'দৰ আগমন ঘটিল কিন্তু ভিডিঅ' কৰি থকা সময়ত বৰষুণ আছিল চব্জিৰ বাকলিখিনি লৈছোঁ আৰু মাদ্ৰাজী শাকডাল ৰুবলৈ আছে আনফালে ৰশ্মিবাই দি গৈছিলে পাণৰ আগ সেইখিনিও লগাম আলুজোপা বৰ ধুনীয়াকৈ এইখিনিত হৈছে যিহেতুকে চব্জিৰ বাকলিখিনি এনেকৈয়ে দি আছোঁ কাৰণ বাকীখিনি বাকলি সাৰ হৈ গ'ল অলৰেডি তাত দিবলৈ অলপ অসুবিধা হৈছে বৰষুণৰ কাৰণে সেইখিনি উলিয়াবও নাই পৰা এইটো মাছৰ কাৰ্টুনটোতে মই মাদ্ৰাজী শাকডাল দিলোঁ লগতে পাণখিনিও দি দিছোঁ কাৰণ এইটোত বিশেষ একো নাই ৰোৱা বীনখিনিও নহ'ল যিহেতুকে পাণ আৰু মাদ্ৰাজী শাকেই হওক বোলো ভিতৰলৈ আহিলোঁ পাণ দুখিলামান ছিগিও লৈ আহিলোঁ আনফালে মায়ে নহৰু আদা এইবোৰ গুচাই আছে কুলফিয়ে কিবা খাই খাই চাই আছে টিভি কাৰণ এতিয়া ৰান্ধিব লাগিব মাংস ছাগলীৰ মাংস আনি থোৱা আছে পিছবেলা অলপ আগতীয়াকৈ অনা হৈছিলে বাৰু আৰু এতিয়া ৰান্ধিবৰ কাৰণে ৰেডি কৰিছোঁ মই যিমান পাৰোঁ ঘৰতে কৰি লোৱা মছলা ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰোঁ কিন্তু কিছুমান মছলা নহয়গৈ যেনে কাশ্মীৰ ৰেড চিলি পাউডাৰ এনেধৰণৰ যিখিনি নোৱাৰোঁ সেইখিনি বাৰু কিনিয়ে লওঁ কিন্তু আপোনালোকে চেষ্টা কৰেনে তেনেকৈ কৰিবলৈ এয়া হৈছে ঘৰতে খুন্দি লোৱা জিৰা গুড়া য'ত নেকি কোনো ধৰণৰ মিলাৱট নাই লগতে কোনো ধৰণৰ প্ৰিজাৰ্ভেটিভছ নাই যিটো নেকি আমাৰ বাবে বহুত বেছি ভাল কথা সকলোৱে চেষ্টা কৰিবচোন আৰু যদি আপোনাৰ কৰিবলৈ সময় নিমিলে যদি আপুনি নোৱাৰেগৈ কৰিবলৈ তেনেহ'লে যদি মোৰ আশে পাশে থাকে তেনেহ'লে মোকো আপুনি ক'ব পাৰে মোৰ পৰাও ল'ব পাৰিব বিজনেছ ঠিক নহয় কিন্তু মানে চেষ্টা কৰিম আপোনালোকক দিবলৈ ধনিয়া গুড়া দিলোঁ লগতে জলকীয়া দিলোঁ কাশ্মীৰ ৰেড চিলি পাউদাৰ হালধি মিঠাতেল ধুনীয়াকৈ গোটেইখিনি সানি লৈছোঁ নিমখো দিলোঁ সোৱাদ অনুসৰি আৰু এতিয়া ফ্ৰিজত ৰাখিলেও ৰাখিব পৰা যায় এনেই থ'লেও কথা নাই কুলফিখিনিও মই তেনেকৈয়ে অকণমান মেৰিনেট কৰি ল'লোঁ আৰু পিঁয়াজ লৈছোঁ আদা নহৰু লৈছোঁ পিঁয়াজখিনি কাটি লৈছোঁ আদা নহৰুখিনি খুন্দি ল'ম কুলফিৰ কাৰণে এইখিনি আৰু লগতে আমাৰখিনি মিক্সিত গ্ৰাইণ্ড কৰি ল'ম আদা নহৰু লগতে দিছোঁ জালুক অলপ জালুকখিনি আদা নহৰু লগতে দিলে মোৰ ভাল লাগে আৰু এই যে জলকীয়াটো যেতিয়া হেঁপাহ থাকে পাকঘৰতে বহুত কিবা কিবি পোৱা যায় পকা আছিলে যিহেতুকে তাৰ গুটিখিনি আঁতৰাই থৈ দিলোঁ কাৰণ সেইখিনি মই লগাবলৈ চেষ্টা কৰিম গজাবলৈ চেষ্টা কৰিম একোটো ক্ষতি নহয় কি হ'ব দেখা যাব জলকীয়া দি পানী অলপ দি এইখিনি ধুনীয়াকৈ পিচি ললোঁ আনফালে কুলফিৰ বাবে এই আদা নহৰুখিনিৰ লগতে অকণমান জালুকো দিছোঁ সেইখিনি ধুনীয়াকৈ খুন্দি লৈছোঁ আৰু এই জলকীয়াৰ গুটিকেইটা টাব এটাতে দি থৈ দিওঁ গজিলে গজিব নগজিলে নাই একোতো ক্ষতি নহয় আৰু গজিলে লাভেই হ'ব মাংস কেতিয়াবা কেতিয়াবা কিন্তু এনেকুৱা সময়ত দৌৰা দৌৰি সময়ত যেতিয়া নেকি ভাত ৰান্ধিব লাগে আৰু এনেকুৱা সময়ত বনাব লগা হলে এই ধৰণৰ যদি ৰেডিমেড পোৱা যায় তেনেহলে কথাই নাথাকে এইটো হৈছে

মিশ্ৰণখিনি ৰেডি কৰিবৰ কাৰণে মই মেল্টেড বাটাৰ দিছোঁ তিনি চামুচ আপুনি ইচ্ছা কৰিলে ৰিফাইন ব্যৱহাৰ কৰিব পাৰে আৰু গাখীৰ দি অলপ লাহে লাহে মতি থাকিম একেবাৰতে যদি গাখীৰখিনি দি দিয়া হয় তেতিয়া মিশ্ৰণখিনি বেছি পনীয়া হৈ যোৱাৰ ভয় থাকে আৰু পেন কেকত মিশ্ৰণটো বেছি পনীয়া হ'লে ভাল নহয় ফিটভিমৰ এই চকু বনানা পেন কেকৰ মিক্সাৰটোত হাই প্ৰটিন আছে লগতে ফাইবাৰ আছে কমপ্লিট ব্ৰেকফাষ্ট হয় ইয়াত কোনো ধৰণৰ ময়দা নাই ৰিফাইন ছুগাৰ নাই আৰু গ্লুটেইন ফ্ৰী হয় এটা কণী এড কৰিছোঁ এইটো ট'টেলী অপচনেল হয় যদি আপুনি ইচ্ছা কৰে দিব পাৰে নিদিলেও কোনো কথা নাই ইমান সৰুতে তেল মাৰিব জানেও ইয়াত যে চকু চিপছো দিয়া আছে যিটো নেকি সৰু ল'ৰা ছোৱালীবোৰে বহুত বেছি ভাল পায় এতিয়া মিশ্ৰণ ৰেডি আৰু টাৱাখনত অকণমান বাটাৰ লগাই লৈছোঁ জুইটো সদায় কমাই ৰাখিব লাগে পেন কেকত আৰু বাটাৰ নলগোৱাকৈ বনালে বেছিহে ধুনীয়া হয় আৰু এইটো দুই মিনিটৰ পিছতে এয়া পেন কেক প্ৰায় ৰেডি লুটিয়াই দি অকণমান সময় ৰাখিম আৰু একেধৰণেৰে গোটেইখিনি পেন কেক মই ৰেডি কৰি ল'ম আৰু সকলোতকৈ ভাল কথা এই পেন কেক মিক্সাৰটোত ব্যৱহাৰ কৰা হৈছে ফক্সটেইল মিলেট য'ত নেকি ভিটামিন এ ই আৰু বি টুৱেল্ভ পোৱা যায় আৰু যি আমাৰ স্বাস্থ্যৰ বাবে বহুত বেছি উপকাৰী এয়া গোটেইখিনি পেন কেক মই ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ আৰু এটাৰ ওপৰত এটা দি যি ধৰণেৰে আমি পেন কেক সজাওঁ সাধাৰণতে তেনেকৈ অকণমান সজাই পৰাই লৈছোঁ দুটুকুৰা কল কাটি দিছোঁ ওপৰৰ পৰা অলপ মৌ ঢালি দিছোঁ আৰু তাৰ ওপৰত দি দিছোঁ দুটামান ডালিমৰ গুটি সজাই পৰাই ল'লে বস্তুবোৰ খাবলৈও কিবা ভাল লাগিব যেন লাগে নহয়নে বাৰু এতিয়া টেষ্ট কৰাওঁ আহক ময়দা ব্যৱহাৰ নকৰাকৈ যেতিয়া ইমান কোমল পেন কেক পোৱা যায় তাতকৈ আৰু ভাল কথা কি আছে ইয়াত যিহেতুকে ভীমকলৰো গুণাগুণ আছে সেয়েহে ইয়াক সন্ধিয়া সময়ৰ উপৰিও আপুনি পোৱাৰ আহাৰতো ইয়াক কমপ্লিট ব্ৰেকফাষ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰে ফিট ভীমৰ চকু বানানা পেন কেক মিক্সাৰে বনোৱা পেন কেক আমাৰ খুব ভাল লাগে আপোনালোকে পিছে কেনে দেখিলে দেখিবলৈ যিমান ধুনীয়া এইটো খাবলৈও সিমানেই টেষ্টি হয় ইয়াত আছে চাউল ওজ জাগেৰী পাউদাৰ লগতে কক' পাউদাৰ আৰু ভীমকলৰ গুণাগুণ যি নেকি বহুত বেছি হেল্ডি হয় কণমানি শিশুটিৰ পৰা যিকোনো বয়সৰ লোকে এইটো গ্ৰহণ কৰিব পাৰে ইচ্ছা কৰিলে আপুনিও এইটো ট্ৰাই কৰি চাব পাৰে ইয়াৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি থৈ দিম তাৰোপৰি এমেজন ফ্লিপকাৰ্ট লগতে ফিট ভীমৰ ৱেবছাইটতো আপুনি এইটো পাই যাব তাৰ পৰাও অৰ্ডাৰ কৰি ল'ব পাৰিব আশা কৰো আপোনালোকে এইটো ট্ৰাই কৰি চাব আৰু কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব বলুক তেন্তে ভিডিঅ'ৰ বাকী অংশলৈ আগবাঢ়ো মাংস ৰান্ধিবলৈ আছে নহয় পাকঘৰলৈ যাওঁ বোলক গেছত কেৰাহী বহাই দিছোঁ কেৰাহী গৰম হ'বলৈ আৰু এতিয়া ঢালি দিছোঁ মিঠাতেল তেল গৰম হোৱাত ইয়াত মই এক চামুচ ঘি দিছোঁ লগতে তেজপাত ডালচেনি লং গোটা ইলাচি ডাঙৰ এটা সৰু দুটা দুটামান গোটা জিৰা এইখিনি দিয়াৰ পিছত দিছোঁ পিঁয়াজ পিঁয়াজখিনি বহুত বেছি ৰঙচুৱা হোৱালৈকে নাৰাখোঁ অকণমান ভাজি লৈয়ে ইয়াত মই বাকীখিনি বস্তু এড কৰিম কাৰণ মাংস বহুত দেৰি ভাজিব লাগিব পিঁয়াজ সিজি যাব আৰু এক চামুচ ঘি দি দিলোঁ ছাগলী মাংসত এনেকৈ এক চামুচ দুই চামুচ ঘি দি খাই চাবচোন বহুত ভাল লাগে আদা নহৰুৰ পেষ্টখিনি দিলোঁ মই আদা নহৰু অকণমান বেছিকৈ ব্যৱহাৰ কৰিছোঁ কাৰণ গ্ৰেভি কৰিম যিহেতুকে বহুত বেছি জোল নকৰোঁ তেতিয়া আদা নহৰুৰ পেষ্টটো বেছি হ'লে মোৰ ভাল লাগে আৰু ছাগলী মাংসত অকণমান বেছিকৈ দিওঁৱেই সাধাৰণতে মই আৰু বিলাহী দি দিছোঁ এফাল আৰু পুনৰ ভাজি আছোঁ মাংসখিনি ঢালি দিলোঁ কিন্তু কেমেৰাটো হৈ থাকিল অফ যি কি নহওক আকৌ কেমেৰাটো অন কৰি এয়া মাংস বজাত লাগি গৈছোঁ জুইটো কমাই ৰাখি ঢাকোন লগাই লগাই ভাজি থাকিম ভালেমান সময়লৈ যিহেতুকে ছাগলী মাংস সিজিবলৈ বহুত সময় লাগে আৰু ছাগলী মাংস ভজাৰ ওপৰতে তাৰ টেষ্টটো আহে মোৰ তেনেকুৱা লাগে বাকী সকলোৱে নিয়ম বেলেগ বেলেগ ৰন্ধাৰ আলুখিনি আগতীয়াকৈ ফ্ৰাই কৰিব থাকি গ'ল সেইখিনিও বেলেগ এটা কেৰাহীত ফ্ৰাই হ'বলৈ দিছোঁ আনফালে মাংসৰ পৰা ধুনীয়াকৈ তেল ওলাইছে এনেকৈয়ে ঢাকোন লগাই লগাই কিছু সময় ভাজি থকাৰ পিছত মাংসৰ ৰং চাওক কিমান ধুনীয়া হৈ গ'ল যিকোনো মাংস ৰান্ধোতেই মই সদায় যেতিয়া খাব পৰা হৈ যায় তেতিয়াহে পানী দিওঁ আৰু এতিয়া এইখিনি খাব পৰা হৈ গৈছে আৰু আপোনালোকে আগৰ ভিডিঅ'বোৰ যদি চাইছে গমটো পায়েই যে মানুহজনে ভুজিয়াৰ লগত মাংসৰ এনেধৰণেৰে তেলবোৰ খাই খুব বেছি ভাল পায় যিটো আজিকালি মোৰো ভাল লাগে সেইকাৰণে তেনেকৈ উলিয়াই ললোঁ আনফালে আলুখিনিও দিলোঁ আৰু আলুখিনি দিয়াৰ পিছত দুবাৰমান লৰাই লৈ কিছু সময়ৰ কাৰণে ঢাকোন লগাই থৈ দিছোঁ জুইটো কিন্তু মই একেবাৰে চিমত ৰাখিছোঁ আৰু এতিয়া ভুজিয়াৰ লগত মাংসৰ জুতি ল'ম আপোনালোকে বাৰু এনেকৈ খায়নে যদি নাই খোৱা খাই চাব দেই খাবলৈ কিন্তু ভাল লাগে মানে আমাৰ ভাল লাগে আৰু বাকী আপোনালোকে কেনেকুৱা বা পায় আলু দিয়াৰ পিছতো যিহেতুকে চিমত ৰাখি অকণমান সময় ভাজি আছিলোঁ ধুনীয়াকৈ তেল ওলাই গ'ল গোটেই মাংসখিনিৰ পৰা আৰু এতিয়া ঢালি দিছোঁ ইয়াত পানী পানীখিনি গৰমেই কৰি ৰাখিছিলোঁ কিন্তু অকণমান ঠাণ্ডা হোৱা যেন হৈছে নহ'লেতো লগতে লগতে উতলি আহে মাংসত তেনেকৈ পানী দিলে বেছি ভাল হয় মাংসখিনি আৰু ঢাকোন লগাই দিছিলোঁ এয়া ধুনীয়াকৈ উতলি আছে পানী মই একদম কমি যাবলৈ দিম যিহেতুকে বহুত বেছি জোল নকৰোঁ ইয়াক কুলফিৰখিনি চিটি মৰাই লৈছিলোঁ আৰু পানীটো বেছি হোৱাৰ কাৰণে সেইখিনিতো অলপ উতলিবলৈ দিছোঁ পানী কমিবৰ কাৰণে এয়া লাহে লাহে মাংস হৈয়ে আহিছে যিহেতুকে আলু ফ্ৰাই কৰাই আছিলে আৰু মাংসও সিজিলে গৰম মছলা অলপ দি দিলোঁ আৰু এয়া ছাগলী মাংস ৰেডি যিহেতুকে ৰুটি খোৱা হ'ব সেইকাৰণে আটাখিনিও মঠি লৈ ধুনীয়াকৈ ৰুটিখিনি বেলি লৈছোঁ আৰু এতিয়া পুৰি লওঁ ৰুটি বনাবলৈ ভালেই লাগে কিন্তু বহুত বেছি হ'লে আমনিও লাগে কোনে কোনে বাৰু ৰুটি বনা বনাবলৈ অকণমান হ'লেও আমনি পাই জনাবচোন দেই কমেণ্টত আৰু এয়া দুখন দি থৈছিলে মানুহজনে এখন আঁতৰাই ল'লোঁ যিহেতুকে প্ৰয়োজন হ'লে ল'ব পৰা সুবিধা আছে সেইকাৰণে একেবাৰতে ল'বলৈ মন নগ'ল ভজিয়াবোৰ খাই মেলিতো আৰু পেট ভৰিছেই অলপ অলপ মাংস খাবলৈ কিন্তু বিৰাট মজা লাগিছে খাই বৈ লোৱাৰ পিছত আৰু ভিডিঅ' কৰা সম্ভৱেই নহ'লগৈ এইফালে ৰাতিপুৱা উঠিয়ে ঘৰটো জাৰুদি লৈছোঁ যিহেতুকে বতৰটো বেয়া খোজকাঢ়িবলৈও যাব নাই পৰা এইকেইডাল হৈছে ফুলৰ টাব ৰাখিব পৰা ষ্টেণ্ড মই ওপৰত কামত লগাম বাৰু মিছৰ পৰা লোৱা হৈছে এইকেইডাল মোৰ কাষৰ ৰুমৰ গৰাকীৰ হতুৱাই অৰ্ডাৰ কৰিছিলোঁ আৰু ইফালে গা পা ধুই আহি এতিয়া চাহকাপৰ কাৰণে পেন কেকৰ মিশ্ৰণ অলপ আছিলে ৰাতিৰে তাৰে দুটা বনাই ল'লোঁ দুয়োজনৰ কাৰণে কুলফি শুই আছে মাও শুই আছে মাও খোজকাঢ়িব যোৱা নাই এইকেইদিন বতৰ বেয়া বাবেই আৰু এতিয়া আমি চাহ কাপৰ জুতি লৈছোঁ তাৰপিছত দৈনন্দিন কামত লাগি যাম আহি গ'লোঁ স্কুলত থৈ মেলি আৰু এইবোৰ চাওক এগালমান গুলি অৰ্ডাৰ কৰা হৈছিলে এশটামান আছে চাগে ইয়াত আৰু কুলফিয়ে গোটেইটো উলিয়াই মেলি এইবোৰ কৰিলে এই ধুনীয়াকৈ থাক থাককে আছিলে চাৰিটা চাৰিটাকৈ থাকে এনেকুৱা কৰি পেলালে তাই খেলিবৰ কাৰণে এতিয়া আকৌ এইখিনি ঠিক কৰি লওঁ পটককৈ মানে কামৰ অভাৱ নাই যে সেয়াই আৰু গুলিখিনি এনেকৈও থৈ দিলে হয় কিন্তু যেনেকৈ বস্তুবোৰ থাকে তেনেকৈ থৈ মই বেছি শান্তি পাওঁ সেইকাৰণে সময় নষ্ট কৰি হ'লেও সেইখিনি আকৌ মিলাই ল'লোঁ ইয়াত আছে এশটা গুলি য'ত নেকি তিনিশ কিমান টকা আছিলে মুঠতে চাৰি টকাকৈ হ'লেও মানে নাই পৰাগৈ সেয়েহে মই এনেকৈ লৈ ল'লোঁ বাকী সূতাখিনি ভাল হ'লেই ৰক্ষা আৰু ইফালে ওপৰলৈ গৈ ওপৰত যিবোৰ পাত বৰষুণত তিতি আছিলে এতিয়া বৰষুণ নপৰাৰ কাৰণে সেইখিনি সাৰি মেলি অলপ ৰেডি কৰি থৈ আহিছোঁ বহুত কাম আছে ওপৰত মোৰ কৰিবলৈ গাজৰ লগাবলৈ আছে আৰু বহুত কিবা কিবি বৰষুণটোৱে সকলো শেষ কৰি দিছে মানে এতিয়া সন্ধিয়া হ'লহি মই নাৰিকল এটা উলিয়াই লৈছোঁ কাটি বাকলি চাকলি এৰাই ইয়াক বোলো মিক্সাৰতে গুড়া কৰি ল'ম সাধাৰণতে মই ৰুকনিৰে ৰুকি লোৱা নাৰিকলেৰে বস্তু বনাবলৈ বেছি ভাল পাওঁ কিন্তু এতিয়া ৰুকনি নাই মোৰ ওচৰত সেইকাৰণে এনেকেই বোলো গুড়া কৰি লওঁ আজি বনাম চুজিৰ লাড্ডু য'ত নেকি মই চেনি গুড় এইবোৰ ব্যৱহাৰ নকৰোঁ মই খেজুৰ ব্যৱহাৰ কৰিম যি নেকি চেনি আৰু গুড় খাব নোৱাৰা সকলেও কিছু পৰিমাণে এইখিনি আৰামত খাব পাৰিব সেইযোৰখিনি তিয়াই ৰাখিলে ভাল হয় যিহেতুকে তিয়াই থোৱা নহ'ল পানী দিয়ে ধুনীয়াকৈ পিচি ললোঁ আনফালে নাৰিকলখিনি অকণমান কেৰাহীতে গৰম কৰি লওঁ নাৰিকলটো কেঁচাকৈও দিব পাৰি কিন্তু লাডুটো যদি আমি অলপ দিন ৰাখি খাবলৈ খোজোঁ তেনেহ'লে নাৰিকলখিনি অলপ ভাজি ল'লে বেছি ভাল এক চামুচ ঘি দিলোঁ আৰু ঘিখিনি দিয়াৰ পিছতো ভালকৈ লৰাই লৈ সেইখিনি নমাই থলোঁ আনফালে কেৰাহীত ঢালি দিছোঁ চুজি চুজিখিনিও আমি অকণমান সময় ভাজি ল'ম যাতে ধুনীয়াকৈ ভাজ খাই যায় আজি মোৰ ওচৰত ঘি অকণমান কম আছে কিন্তু ঘি বেছিকৈ দিলে খাবলৈ বেয়া নালাগে ভালেই লাগে কমি থকাৰ কাৰণে এচামুচ ঘি দি পুনৰ গোটেইখিনি ভালকৈ ভাজি তাতে মই দি দিলোঁ নাৰিকল নাৰিকল মই গোটেইখিনি নাই দিয়া আধা ব্যৱহাৰ কৰিছোঁ এটা নাৰিকলৰ আৰু গোটেইখিনি ভালকৈ পুনৰ লৰাই লৈ অকণমান ভাজি এইখিনিও নমাই ল'লোঁ এতিয়া সেই একেখন কেৰাহীতে ঢালি দিছোঁ অলপ ঘি আৰু ঘিখিনি গলি যোৱাত তাত মই দি দিছোঁ আলমণ্ড কাটি লোৱা ইয়াত ভালেখিনি আলমণ্ড দিয়া আছে এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম বহুত বেছি ক'লা হ'বলৈ নিদিওঁ কেৱল অকণমান কুৰকুটীয়া টাইপ হৈ গ'লেই হৈ যাব আৰু এতিয়া ঢালি দিছোঁ ইয়াত খেজুৰখিনি যিহেতুকে চেনি সকলোৰে কাৰণেই বেয়া সৰু ল'ৰা ছোৱালীয়ে হওক বা ডাঙৰেই হওক আজিকালি চেনি খাবলৈ এৰিছে মানুহে তেনেক্ষেত্ৰত আপুনি যিকোনো বস্তুৰ জুতি মিঠা সোৱাদটো এনেধৰণেৰে খেজুৰৰ জৰিয়তেও ল'ব পাৰে কিন্তু বহুত খাই দিলে যিসকলে চেনি খাব নোৱাৰে মিঠা খাব নোৱাৰে বহুত খাই দিলে হয়তো অপকাৰ হ'ব পাৰে কিন্তু নিয়মত খালে মোৰ মতে একো ক্ষতি নহয় গেছটো জ্বলিয়ে আছে অকণমান এনেকৈ মিলাই ল'লোঁ আৰু তাৰপিছত গেছটো অফ কৰি তলত নমাই লৈ গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ আৰু এতিয়া লাড্ডু বনাই ল'ম আপোনালোকে বাৰু এনেকৈ কেতিয়াবা কৰি চাইছেনে খেজুৰৰ সহায়ত লাড্ডু চাড্ডুবোৰ যদি নাই কৰা কৰি চাবচোন খাবলৈ কিন্তু ভাল হয় আৰু চেনী গুড়ৰ তুলনাত যথেষ্ট হেল্ডিও হয় ট্ৰাই কৰি চাব যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আজিলৈ আহোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই